সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ তৰফৰ পৰা 10,673 শিক্ষক পদৰ অনলাইন সম্পৰ্কত। এই 10,673 শিক্ষক পদৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। যোৱা 28 অক্টোবৰত এই নটিফিকেশ্যনখন আহিছে, এডভাৰটাইজমেণ্ট ফৰ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ। প্ৰথম কথা, এইটো গুৰুত্বপূৰ্ণ যে এই যিটো এডভাৰটাইজমেণ্ট হয় এইটো স্পেচিয়েল ৰিক্ৰুইটমেণ্ট হয়, মানে এইটো ফ্ৰেছ নহয়, স্পেচিয়েল হয়। এই স্পেচিয়েল ৰিক্ৰুইটমেণ্ট বিশেষকৈ সেইসকল শিক্ষকৰ বাবে যিসকলে ইতিমধ্যে সমগ্ৰ শিক্ষা অভিযানত কণ্ট্ৰেকচুৱেল হিচাপে কাম কৰি আছিলে, সেইসকল টিচাৰৰ বাবে এই স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ হয়। ইয়াত 10,673টা শিক্ষকৰ পদ আছে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীৰ বাবে। এই পদসমূহৰ পে' বেন হ'ল 2 আৰু 14,000 টকাৰ পৰা 70,000 টকা হ'ব ইয়াৰ পে' স্কেল। লগতে গ্ৰেড পে' আৰু অন্যান্য এলাউৱেঞ্চখিনি থাকিব। এই ৰিক্ৰুইটমেণ্টৰ কণ্ডিশ্যনখিনি কি কি তোমালোকে চাই লোৱা। সমগ্ৰ শিক্ষা অভিযানৰ অধীনত যিসকল কেণ্ডিডেটে কণ্ট্ৰেকচুৱেল হিচাপে 2025 চনৰ 30 ছেপ্টেম্বৰলৈকে কাম কৰি আছে, সেইসকলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আৰু 2 নম্বৰ হ'ল দ্য কেণ্ডিডেট must complete minimum 3 years of continuous service as on 13 September 2025 as contractual and stateful teacher under SSA. SSA আণ্ডাৰত যিসকলে 3 বছৰ কণ্টিনিউৱাছলি কাম কৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব। The required academic and professional qualification for eligibility will be as per NCTE norms as well as existing gov rules and conditions. Next আহিলে the eligible candidate shall apply online in the official website of DEE Assam, that is https://dee.assam.gov.in. এইটো ৱেবছাইটত তোমালোকে আবেদন কৰিব পাৰিবা। আৰু আবেদন যিহেতু অনলাইন হ'ব 8/11/2025 পৰা অনলাইন কৰিব পাৰিবা আৰু 30/11/2025 লাষ্ট ডেট। ইয়াত কোনো ধৰণৰ অফলাইন এপ্লিকেশ্যন নহয়। No offline application will be accepted. এইটো এটা গুৰুত্বপূৰ্ণ, যিসকল কেণ্ডিডেটে যিটো পোষ্টত চাকৰিটো কৰি আছিলে, মানে কণ্ট্ৰেকচুৱেল হিচাপে কৰি আছিলে, তেওঁলোকে সেই পোষ্টৰ বাবে আবেদন কৰিব পাৰিব। ডকুমেণ্টছ ৰিকুৱাৰ্ড উইল বি নটিফাই অন দ্য অনলাইন পৰ্টেল। অনলাইন পৰ্টেলতে ডকুমেণ্টছ কি কি লাগিব সেইখিনি তাত উল্লেখ থাকিব। গতিকে যিসকল কেণ্ডিডেটে ইতিমধ্যে কণ্ট্ৰেকচুৱেল হিচাপে সমগ্ৰ শিক্ষা অভিযানৰ অধীনত কাম কৰি আছে, সেই সকলোৱে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। অৰ্থাৎ কণ্ট্ৰেকচুৱেল টিচাৰসকলক পাৰ্মানেণ্ট কৰাৰ উদ্দেশ্য আগত ৰাখিয়ে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ তৰফৰ পৰা এই স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ আৰম্ভ কৰা হৈছে। গতিকে যিসকলে ইতিমধ্যে শিক্ষক হিচাপে কাম কৰি আছে তেওঁলোকে এই পদসমূহৰ বাবে অতি সোনকালে আবেদন কৰিব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।